নমস্কাৰ বন্ধু-বান্ধৱী ছাত্ৰ-ছাত্ৰীসকল সকলোকে আমাৰ ইউটিউব চেনেলত পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছোঁ। বন্ধু-বান্ধৱীসকল তোমালোকৰ মাজলৈ আজি মই অসমীয়াৰ কেইটামান গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰ লৈছোঁ যিখিনি তোমালোকৰ 2023 বৰ্ষৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ বাবে 99% কমন। গতিকে তোমালোকে এই কুৱেশ্যনকেইটা আজি মিছ নকৰিবা। তোমালোকে এই ভিডিঅ'টো শেষলৈকে কোনো স্কিপ নকৰি চাই যাবা। গতিকে তোমালোকে নিশ্চয়কৈ আমাৰ ভিডিঅ'টো লাইক এটা কৰি দিবা আৰু নিজৰ বন্ধু-বান্ধৱীসকলৰ লিংকটো শ্বেয়াৰ কৰি দিবা। গতিকে আমি কুৱেশ্যনটা আলোচনা কৰিম। কুৱেশ্যনটা আলোচনা কৰি তোমালোকে এটাই ৰিকুৱেষ্ট কৰিম, তোমালোকে যে আমাৰ চেনেল নতুনকৈ আহিছে আমাৰ চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আমাৰ দৈনিক ভিডিঅ' পাই থাকিবলৈ। তো এতিয়া প্ৰথমটো কুৱেশ্যন মই ক'ব ওলাইছোঁ তোমালোকক। 1 নম্বৰ কুৱেশ্যনটো ইয়াত আছে, কাক আধুনিক অসমীয়া সাহিত্যৰ কাণ্ডাৰী বুলি কোৱা হয়? কাক আধুনিক অসমীয়া সাহিত্যৰ কাণ্ডাৰী বুলি কোৱা হয়? তো ইয়াৰ এনচাৰটো হ'ব লক্ষ্মীনাথ বেজবৰুৱাক অসমীয়া আধুনিক সাহিত্যৰ কাণ্ডাৰী বুলি কোৱা হয়। এইটো কুৱেশ্যনটো তোমালোকৰ হৈ গ'ল। এইটো যদি তোমালোকে পৰীক্ষাত আহে তোমালোকে 1 নম্বৰকৈ আহিব। এইবাৰ তোমালোকে 2 নম্বৰ কুৱেশ্যনটো কৈছোঁ, সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা কিমান চনত জন্ম হৈছিল? সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাৰ কিমান চনত জন্ম হৈছিল? তো ইয়াৰ এনচাৰটো হ'ব সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱা 1864 চনত জন্ম হয় আৰু অবিভক্ত নগাঁও জিলাৰ আহঁতগুৰিত জন্ম হয়। আৰু তোমালোকৰ ইয়াত মৃত্যু চনটো দিয়া হৈছে 1938 চন। 1864 চনৰ পৰা 1938 চন। এইবাৰ তোমালোকৰ 3 নম্বৰ কুৱেশ্যনটো কৈছোঁ, শিৱসাগৰ চৰকাৰী হাইস্কুলৰ পৰা কিমান চনত এণ্ট্ৰেন্স পৰীক্ষাত উত্তীৰ্ণ হৈ তেওঁ উচ্চ শিক্ষা গ্ৰহণৰ বাবে কলকাতালৈ যায়? ইয়াত তোমালোকৰ কৰ ঠাইত ত হৈ আছে, তোমালোকে শুদ্ধ কৰি ল'বা। তোমালোকৰ এনচাৰটো হ'ব শিৱসাগৰ চৰকাৰী হাইস্কুলৰ পৰা 1886 চনত এণ্ট্ৰেন্স পৰীক্ষাত উত্তীৰ্ণ হৈ তেওঁ উচ্চ শিক্ষা গ্ৰহণৰ বাবে কলকাতালৈ যায়। তো এইটো হ'ল তোমালোকৰ এনচাৰটো। তো তোমালোকে মই নেক্সটটো কুৱেশ্যন কৈছোঁ, এইকেইটা যদি তোমালোকৰ পৰীক্ষা আহে তোমালোকে 1 নম্বৰকৈ আহিব। নেক্সট কুৱেশ্যন তোমালোকে মন কৰিবা। ইয়াত 4 নম্বৰ কুৱেশ্যনটো তোমালোকৰ মাজলৈ আহিলে। ইয়াত কুৱেশ্যনটো আছে, লক্ষ্মীনাথ বেজবৰুৱা কাৰ লগত বিবাহ সম্পন্ন হয়? লক্ষ্মীনাথ বেজবৰুৱাৰ কাৰ লগত বিবাহ সম্পন্ন হয়? তো ইয়াৰ এনচাৰটো হ'ব বংগৰ বিখ্যাত ঠাকুৰ পৰিয়ালৰ কন্যা প্ৰজ্ঞা সুন্দৰী দেৱীৰ লগত তেওঁৰ বিবাহ সম্পন্ন হয়। কাৰ লগত হয়? বংগৰ বিখ্যাত ঠাকুৰ পৰিয়ালৰ কন্যা সন্তান প্ৰজ্ঞা সুন্দৰীৰ লগত বিবাহ সম্পন্ন হয়। এইবাৰ তোমালোকক নেক্সট কুৱেশ্যন কৈছোঁ, লক্ষ্মীনাথ বেজবৰুৱাৰ নেতৃত্বত জোনাকীৰ জৰিয়তে অসমীয়া সাহিত্যলৈ প্ৰৱাহিত হয়। তো ইয়াৰ এনচাৰটো হ'ব লক্ষ্মীনাথ বেজবৰুৱাৰ নেতৃত্বত জোনাকীৰ জৰিয়তে অসমীয়া সাহিত্যলৈ ৰোমাঞ্চকৰ ঢল প্ৰৱাহিত হয়। ৰোমাঞ্চকৰ ঢল প্ৰৱাহিত হয়। এইটো তোমালোকৰ এনচাৰটো হৈ গ'ল। এইবাৰ তোমালোকক মই নেক্সট কুৱেশ্যন কৈছোঁ। ইয়াত তোমালোকৰ কুৱেশ্যনটো আছে, লক্ষ্মীনাথ বেজবৰুৱাৰ ধেমেলীয়া নাটক দুখন কি? লক্ষ্মীনাথ বেজবৰুৱাৰ দুখন ধেমেলীয়া নাটকৰ নাম। তো ইয়াৰ এনচাৰটো হ'ব তোমালোকৰ, এনচাৰটো চাবা, লক্ষ্মীনাথ বেজবৰুৱাৰ ধেমেলীয়া নাটক দুখন হ'ল, এক হ'ল নুমল, হৈ গ'ল, এক হ'ল নুমল আৰু 2 নম্বৰটো হ'ল চিকৰপতি আৰু নিকৰপতি। চিকৰপতি আৰু নিকৰপতি এই দুখন হ'ল লক্ষ্মীনাথ বেজবৰুৱাৰ দুখন ধেমেলীয়া নাটক। এইবাৰ তোমালোকৰ নেক্সট কুৱেশ্যন কৈছোঁ, ভাৰতবৰ্ষৰ প্ৰাচীন শিক্ষা ব্যৱস্থাৰ মূল আধাৰ কি আছিল? ভাৰতবৰ্ষৰ প্ৰাচীন শিক্ষা ব্যৱস্থাৰ মূল আধাৰ কি আছিল? তো ইয়াৰ এনচাৰটো চাবা, ভাৰতবৰ্ষৰ প্ৰাচীন শিক্ষা ব্যৱস্থাৰ মূল আধাৰ মূল্যবোধ শিক্ষা আছিল। মূল্যবোধ শিক্ষা আছিল। নেক্সট কুৱেশ্যন মন কৰিবা। ইয়াত আছে, প্ৰথম অৱস্থাত মূল্য শব্দটো কি উদ্দেশ্যত ব্যৱহাৰ কৰা হৈছিল? প্ৰথম অৱস্থাত মূল্যবোধ শব্দটো কি উদ্দেশ্য ব্যৱহাৰ কৰা হৈছিল? তো ইয়াৰ এনচাৰটো হ'ব প্ৰথম অৱস্থাত মূল্য শব্দটো অৰ্থনৈতিক উদ্দেশ্যত ব্যৱহাৰ কৰা হৈছিল। অৰ্থনৈতিক ব্যৱস্থাত এইটো ব্যৱহাৰ কৰা হৈছিল। এইবাৰৰ কুৱেশ্যনটো তোমালোকে মন কৰিবা। এইবাৰ ওপৰৰ কুৱেশ্যনটো তোমালোকে মন কৰিবা। ভিজিট শব্দৰ অৰ্থ কি? ভিজিট শব্দৰ অৰ্থ কি? তো ইয়াৰ এনচাৰটো হ'ব ভিজিট শব্দৰ অৰ্থ হ'ল ৰোগীৰ চিকিৎসাৰ বাবে ডাক্তৰক দিবলগীয়া মাননি। ৰোগীৰ চিকিৎসাৰ বাবে ডাক্তৰক দিবলগীয়া মাননিয়ে হ'ল ভিজিট শব্দৰ অৰ্থটো। এইবাৰ তোমালোকে নেক্সট কুৱেশ্যন মন কৰিব। ইয়াত আছে 15 নম্বৰ কুৱেশ্যনটো, লেকেটীয়া নৰীয়া শব্দৰ অৰ্থ কি? লেকেটীয়া নৰীয়া শব্দৰ অৰ্থ কি? তো ইয়াৰ এনচাৰটো চাবা তোমালোকে, দীৰ্ঘ সময় জুৰি হৈ থকা ৰোগীৰ শৰীৰত আঠাৰ দৰে লাগি থকা বেমাৰ। এইটোৱে হ'ল লেকেটীয়া নৰীয়া শব্দৰ অৰ্থ। এইবাৰ তোমালোকৰ মাজলৈ আহিলে
কৈশোৰ কাল এটা বৈশিষ্ট্য উল্লেখ কৰা। কৈশোৰ কালৰ এটা বৈশিষ্ট্য উল্লেখ কৰা। তো ইয়াত তোমালোকে এনচাৰটো চাবা। কৈশোৰ কালত দ্ৰুত শাৰীৰিক বিকাশ লক্ষ্য কৰা যায়। এইটোৱে হ'ল এটা ইয়াৰ বৈশিষ্ট্য। তোমালোকে যদি পৰীক্ষাৰ বৈশিষ্ট্য এটা আহে তোমালোকে এইটোকে লিখি দিবা, তোমালোকে ফুল মাৰ্কছ পাই যাবা। তোমালোকে এইটো কুৱেশ্যন যদি পৰীক্ষা আহে তোমালোকে 1 নম্বৰকৈ আহিব। এবাৰ তাৰপাছত কুৱেশ্যনটো চাবা তোমালোকে। কোন সময়ছোৱাক কৈশোৰ কাল বুলি জনা যায়? কোন সময়ছোৱাক কৈশোৰ কাল বুলি জনা যায়? তো ইয়াৰ এনচাৰটো হ'ব কিশোৰ কিশোৰীৰ ক্ষেত্ৰত পৰিলক্ষিত হোৱা পৰিৱৰ্তন আৰু বৈশিষ্ট্যসমূহ লক্ষ্য কৰি 10ৰ পৰা 11 বছৰ বয়সৰ পৰা 18ৰ পৰা 19 বছৰ বয়সৰ সময়খিনিকে সচৰাচৰ কৈশোৰ কাল বুলি জনা যায়। বাল্যকাল আৰু প্ৰাপ্তবয়স্কৰ মাজৰ সময়ছোৱাক হৈছে কৈশোৰ কাল। তো এইটো হ'ল তোমালোকৰ এনচাৰ। এই যদি তোমালোকৰ পৰীক্ষা আহে তোমালোকৰ 2 নম্বৰকৈ আহিব। তো তোমালোকে এইটো জানিলে আছে তেনে তোমালোকৰ পৰীক্ষা লিখি দিবা, তোমালোকে ফুল মাৰ্কছ পাই যাবা। নেক্সট কুৱেশ্যন তোমালোকে কৈছোঁ মই, আদৰ্শবাদী দাৰ্শনিকৰ মতে মূল্যবোধ কেইটা আৰু কি কি? আদৰ্শবাদী দাৰ্শনিকৰ মতে মূল্যবোধ কেইটা আৰু কি কি? তো ইয়াৰ এনচাৰটো চাবা। আদৰ্শবাদী দাৰ্শনিকৰ মতে মূল্যবোধ 3টা আৰু সেইকেইটা হ'ল সত্যম, শিৱম আৰু সুন্দৰম। সত্যম, শিৱম আৰু সুন্দৰম এইকেইটাই হ'ল আদৰ্শবাদী দাৰ্শনিকৰ মতে মূল্যবোধ কেইটা। তো এইকেইটা হ'ল তোমালোকৰ আজি কুৱেশ্যন কেইটা। তোমালোকৰ মাজলৈ আজি এইকেইটা কুৱেশ্যন লৈ আহিলোঁ। যদিহে তোমালোকৰ ভিডিঅ'টো ভাল লাগে নিশ্চয়কৈ তোমালোকৰ ভিডিঅ'টো লাইক এটা কৰি নিজৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা। আৰু দৈনিক ভিডিঅ'সমূহ পাই থাকিবলৈ তোমালোকে নিশ্চয়কৈ নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা। তো আজিলৈ ধন্যবাদ।